বাতৰি পোৱা খবৰ মতে দি করিমগঞ্জত এগৰাকী মানুহে আপোনাৰ নকল শ্বেম্পু বনাই বিক্ৰী কৰি থকা আমি খবৰ পাওঁ। লগতে আমি যোৱাকালি চাৰ্জ কৰোঁ মুবাৰকপুৰত, আমি চাৰ্জ কৰোঁ করিমগঞ্জ পি এছৰ আণ্ডাৰত, তাতে এজন মানুহ আমি এপ্ৰিহেণ্ড কৰোঁ, তেওঁৰ নাম আছলাম খান, তেওঁ দিল্লীত নিবাসী। তেওঁৰ লগত আমি ইনিচিয়েলি 960 বটলছ অফ মানে হেৰি পাওঁ, খালী শ্বেম্পুৰ বটল পাওঁ, বিভিন্ন ব্ৰেণ্ডৰ যেনেকৈ ডভ, পেন পেণ্টিন তেনেকুৱা শ্বেম্পু আমি পাওঁ। তেওঁৰ লগত চাৰ্জ কৰোঁতে ফাৰ্দাৰ আমি 1330টা খালী বটল পাওঁ, ড্ৰাম পাওঁ, তাৰ ভিতৰত লিকুইড আছিলে, লিকুইডৰ লগত আমি পাউডাৰো পাওঁ, আৰু এটা গাড়ী জব্দ কৰিছোঁ, ইউপি ৰেজিষ্ট্ৰেশ্যন আৰু গাড়ী, আৰু এটা মোবাইল পাওঁ। তেওঁক ফাৰ্দাৰ ইণ্টাৰগেশ্যন আমি কৰি আছোঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।